Hello guys, welcome to Tech with Life. আজিৰ এইটো ভিডিঅ' আপোনালোকৰ কাৰণে অতিকে গুৰুত্বপূৰ্ণ হ'ব। আজি আমি NSPৰ মাইনৰিটি স্কলাৰশ্বিপৰ ইনষ্টিটিউট ভেৰিফিকেশ্যন কেনেকৈ কৰা হয় সেইটোৰ সবিশেষ আপোনালোকৰ আগত দাঙি ধৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টোৰ এটাও ষ্টেপ বাদ নিদিয়াকৈ শেষলৈকে চাব। পোনপ্ৰথমে আমি গৈছোঁ ক্ৰম ব্ৰাউজাৰত আৰু সাৰ্চ বাৰত সাৰ্চ কৰিছোঁ NSP 2.0 বুলি। এতিয়া প্ৰথম যোনটো লিংক আহিছে এইটো লিংকত সিম্পলি ক্লিক কৰি দিয়ক। এতিয়া আপোনাৰ আগত নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ হোম পেজটো ওপেন হৈ যাব। এতিয়া আপুনি দেখা পাব ইনষ্টিটিউট কৰ্নাৰত ইনষ্টিটিউট লগইন বুলি লিখা আছে, এইটো অপশ্যনত ক্লিক কৰি দিয়ক। এতিয়া আপুনি লগইন পেজৰ পৰা নোডাল অফিচাৰটো সিলেক্ট কৰি ল'ব লাগিব আৰু একাডেমিক ইয়াৰটো কাৰেণ্ট যোনটো ইয়াৰ হয় সেইটো সিলেক্ট কৰি দিয়ক। আৰু ইউজাৰ নেমত আপোনালোকৰ ডাইচ কোড যোনটো আছে ডাইচ কোডটো বহুৱাব লাগিব আৰু পাছৱৰ্ডটো বহাই দি কেনে কেপচাৰ কোড ফিল কৰি লগইনত ক্লিক কৰি যদিহে আপোনালোকৰ পাছৱৰ্ড মনত নাই তেনেহ'লে পাছৱৰ্ড ফৰগট কৰাৰো এটা অপশ্যন আছে লগইনৰ তলত, এইটোত ক্লিক কৰি কেনে আপোনালোকে পাছৱৰ্ড ৰিকভাৰ কৰি ল'ব পাৰে। পাছৱৰ্ড ৰিকভাৰ কৰোঁতে আপোনাৰ যোনটো স্কুলৰ হেড অৰ্থাৎ নোডাল অফিচাৰ যোনজন থাকে তাৰ মোবাইল নম্বৰত এটা OTP যাব, সেই OTP লৈ কেনে আপুনি ৰিকভাৰ কৰি ল'ব পাৰিব। এতিয়া আমাৰ ইনষ্টিটিউট লগইন হৈ যোৱাৰ পিছত আপোনাৰ ভেৰিফিকেশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাব এপ্লিকেশ্যন ভেৰিফিকেশ্যন বুলি, সেইটোত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ লগে লগে নোডাল অফিচাৰ অৰ্থাৎ হেডমাষ্টাৰৰ মোবাইলত এটা OTP যাব, OTPটো লৈ কেনে ইয়াত বহাই কনফাৰ্ম OTPত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগত যিমানবোৰ ফ্ৰেছ এপ্লিকেশ্যন আছে তাৰে লিষ্টটো আহি যাব। এতিয়া আপুনি ভেৰিফিকেশ্যন কৰিব হ'লে ৰাইট ছাইডত দেখা পাব ভিউ ডিটেইলছ বুলি লিখা আছে, তাতে ক্লিক কৰি দিয়ক। এতিয়া আপুনি তলফালে ফিজ বহুৱাৰ এটা জেগা আছে, যিহেতু মোৰ এইটো চৰকাৰী স্কুল হয়, চৰকাৰী স্কুলত কোনো ধৰণৰ ফিজ নাই, সেইকাৰণে মই সব 0 বহাই দিছোঁ। প্ৰাইভেটৰ ক্ষেত্ৰত বেলেগ হ'ব। এতিয়া তলত এই দুটা টিক মাৰ্ক দি কেনে ভেৰিফাইড ক্লিক কৰি দিব। আপোনাৰ এপ্লিকেশ্যন ভেৰিফিকেশ্যন ছাকচেছফুলি দেখাই দিছে চাব। মই আপোনালোকৰ আগত আৰু এটা ট্ৰাই কৰি দেখাই দি আছোঁ। চেম প্ৰচেছ, ভিউ ডিটেইলছত যাব, তলফালে আহিব, এডমিশ্যন ফি, টিউশ্যন ফি, আদাৰ্ছ ফিজ যোনটো আছে বহাই দিব, বহাই দি কেনে দুটা টিক মাৰ্ক দি কেনে ভেৰিফাইড ক্লিক কৰি দিব। ভেৰিফাইড ক্লিক কৰাৰ লগে লগে দেখা পাব এপ্লিকেশ্যন ভেৰিফাইড ছাকচেছ বুলি লিখা আহিছে। এইটো প্ৰচেছৰ দ্বাৰা আপোনালোকে আপোনালোকৰ স্কুলৰ ইনষ্টিটিউট যোনটো ভেৰিফিকেশ্যন থাকে এইটো কৰি দিব পাৰে। ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিছে আমাৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।